नमस्कार बंधु बान्धवीসকল সকলোকে স্বাগতম জনাইছো মই এণ্টি বিলা আশা কৰো সকলো ভালে আৰু মই যেহেতু পোনপ্ৰথমে আপোনালোকক ইংৰাজী নৱবৰ্ষ আৰু ভোগালী বিহুৰ শুভেচ্ছা অসমবাসী ৰাইজলৈ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু যেহেতু ভোগালী বিহুৰ অকণমান ওচৰ চুবুৰীয়াৰ লগত ভোগালী ভোজ যিহেতু খাইছোঁ মেজিত মেজি জ্বলাইছোঁহি আৰু তাৰে অকণমান দৃশ্য আপোনালোকৰ মাজলৈ দিছোঁ কেনেকুৱা লাগে কমেণ্টত জনাব আৰু ভাল লাগিলে লাইক কৰিব সেয়াই আৰু সাংস্কৃতিক ক্ষেত্ৰত যিটো আমাক উৎসাহ দিবলৈ জনাই তেওঁক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আগন্তুক বছৰতো আমি যেন সকলোৱে এনেধৰণে মিলিজুলি থাকি সকলোৱে যেন এনেদৰে মাঘৰ বিহু প্ৰতিটো উদযাপন কৰিব পাৰোঁ সেয়ে ভাবি সকলোলৈকে মাঘৰ বিহু উল্লেখ জনালোঁ আৰু সদায় মাঘৰ বিহু যিহেতু শুভেচ্ছা থাকিল বিহুগীত এবাৰ যিহেতু আমাৰ ককাইদেউ এজন আছে মিউজিকত এয়া দেখিছে নহয় এইফালে খুৰী আছে খুৰী শুভেচ্ছা দি দিয়ক মাঘৰ বিহুৰ কাৰণে শুভেচ্ছা দিছোঁ দেই সকলোৱে ভাল মিউজিকত দেখিছে এজন কৰ্মকৰ্তালৈ মোৰ মাঘ বিহুৰ শুভেচ্ছা থাকিল দেই ধন্যবাদ ধন্যবাদ আপোনালৈ থাকে এয়া দেখিছে আমাৰ যিহেতু ভোগালী এনেদৰে উদযাপন কৰা হয় আৰু এইফালে আছে মেজি যিহেতু আপোনালোকক মই দেখুৱাই দিছোঁ অকণমান মিউজিকৰ মাজতে দেখিছে নহয় এতিয়া যিহেতু আমি অকণমান ফূৰ্তি কৰি আছোঁ আনন্দ কৰি আছোঁ এয়াই পৰিৱেশন কৰিছে সদায় ৰাইজক বহুত আমোদ দিছে সঁচাকৈ ভাল লাগিছে আমাৰ পলাকে লোৱা আছো আমাৰ ইয়াত
ভোজৰ ভাত খাই আহিলোঁ আৰু এতিয়া 10 বাজিলে। মই দিনত যিখিনি তিলপিঠা খুন্দি থৈছিলোঁ তাৰে অকণমান পুৰিব বিচাৰিছোঁ আৰু পুৰি মেলি আপোনালোকক তাৰে অকণমান দেখুৱাইছোঁ মই তিলপিঠা কেনেকৈ পুৰিছোঁ। এয়া দেখিছে নহয়, সেই বেছি পোৱা নাই বাৰু, বৰ্তমান এইকেইটা হৈছেগৈ। নিশা 2মান বাজিব যেন পাইছোঁ, কাৰণ পিঠা বহুতখিনি আছে, আৰম্ভ কৰিছোঁহে। এয়া পোৱালীজনী আছে ওচৰতে, এয়া দেখিছে। এয়া দেখিছে, এনেকৈ দি কচলিখন এনেকৈ দি দিলোঁ। এয়া গুড় আৰু যিহেতু তিলৰ লগত দিছোঁ, এয়া এনেকৈ দি দিলোঁ। এই ফটাকানিখনি এয়া 2 ভাঁজমান দি দিলে হৈ যাব। একেটা চাইজৰ নহয় বাৰু, পিঠাখিনি ডাঙৰ সৰু। যিহেতু পিঠা পোৰা কাম মই শেষ কৰিলোঁগৈ। এয়া দেখিছে নহয়, 2 কিলো চাউলৰ পিঠা আৰু 2 বাজিব বুলি কৈছিলোঁ, হয় 2 বাজিলে। আৰু এই দুটা অকণমান বাকী আছে, হ'লগৈ আৰু এয়াই। আৰু কাইলৈ যিখিনি পাৰোঁ মেজি তলত দেখুৱাম। আজিলৈ আহিছোঁ আৰু। এইবিলাক খুৰী কি আনিছে? চাহ আনিছে? চাহৰ লগত মিঠৈ, পিঠা, লাড়ু গোটেইখিনি আহি গ'ল আমাৰ মেজি তলৰ চাহ খোৱা। এয়া দেখিছে নহয়,